নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আমাৰ এই লোকেল কুকুৰাৰ পোৱালিবোৰৰ এয়া 13 নম্বৰ দিন আৰু এই ৰাতিপুৱাৰ সময় আমি এতিয়া এই দুয়োটা বোৰ্ডিং ৰুম ভালকৈ চাফা কৰি দিম আৰু তাৰ পাছত ইহঁতক দানা পানী দিব লাগিব। আৰু দুয়োটা বোৰ্ডিং ৰুমে যিহেতু ইহঁতে অলপমান লেতেৰা কৰি দিছে আৰু পানীৰ বাচনখিনি ইহঁতে লেতেৰা কৰি দিছে আৰু 12 নম্বৰ দিনাখনৰ ৰাতিৰ সময়ত আমি ইহঁতক যিখিনি দানা খাবলৈ দিছিলোঁ সেই দানাখিনি ইহঁতে খাই শেষ কৰিলে আৰু এতিয়া আমি ইহঁতক আকৌ দানা দিয়াৰ ব্যৱস্থা কৰিব লাগিব। আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে ড্ৰিংকাৰত সিহঁতে এনেদৰে ভুচি ভৰাই থৈছে। এনেকৈ ইহঁতে বহুত লেতেৰা কৰি দিয়ে। আমি দুয়োটা বোৰ্ডিং ৰুমে ভালকৈ চাফ চিকুণ কৰি দিলোঁ আৰু পানীৰ বাচনখিনি আমি ভালকৈ চাফা কৰি দিছোঁ আৰু এতিয়া আমি ইহঁতক দানা খাবলৈ দি আছোঁ। 13 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়তো আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছোঁ আৰু আপোনালোকে দেখিবলৈ পাইছে দানাখিনি দিয়াৰ লগে লগে ইহঁতে দানাখিনি বৰ সুন্দৰকৈ খাই আছে। আমি দুয়োটা বোৰ্ডিং ৰুমৰ পোৱালিবোৰকে দানা পানী খাবলৈ দি দিলোঁ আৰু 13 নম্বৰ দিনাখনৰ ৰাতিপুৱা সময়ত আমি ইহঁতক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাই, ইহঁতক কেৱল প্লেন পানী খাবলৈ দিছোঁ। চাওক বন্ধু বান্ধৱীসকল, যেতিয়া আমি পোৱালিবোৰক চাবলৈ আহোঁ তেতিয়া সিহঁতক ভালকৈ অবজাৰ্ভ কৰিব লাগে, সিহঁতক ভালকৈ চাব লাগে। কোনোবা পোৱালিয়ে দানা খোৱা নাই নেকি, কোনোবা জুপুকা মাৰি আছে নেকি, আৰু যদি কোনোবাই দানা খোৱা নাই বা কোনোবা জুপুকা মাৰি আছে তেনেহ'লে তাৰ কাৰণটো জানিবলৈ চেষ্টা কৰিব লাগিব। আৰু যদি সিহঁতক বেমাৰে পাইছে তেনেহ'লে লগালগ সেই পোৱালিবোৰক বাকী পোৱালিবোৰৰ পৰা আঁতৰত ৰাখিব লাগিব, সিহঁতক বেলেগত ৰাখিব লাগিব আৰু সিহঁতক তাতেই ৰাখি চিকিৎসা কৰিব লাগিব। যদি আপোনালোকে সেই বেমাৰী পোৱালিবোৰক বাকী সুস্থ পোৱালিবোৰৰ লগত ৰাখে তেতিয়া সেই বেমাৰ বাকীবোৰৰ মাজতো বিয়পি যাব পাৰে আৰু আপোনালোকৰ ফাৰ্মত থকা গোটেই কুকুৰাৰ পোৱালিখিনি মৰি শেষ হৈ যাব পাৰে। সেইকাৰণে আপোনালোকে এই বিষয়ত ভালকৈ নজৰ ৰাখিব। যদি কোনোবা পোৱালি জুপুকা মাৰি থাকে বা কোনোবাই যদি ভালকৈ দানা নাখায় তেনেহ'লে তাৰ কাৰণটো জানিবলৈ চেষ্টা কৰিব আৰু যদি সিহঁতক বেমাৰে পাইছে তেনেহ'লে লগালগ সিহঁতৰ পৰা সেই বেমাৰী পোৱালিবোৰক আঁতৰত কৰি দিব।